আসসালামু আলাইকুম। তো বন্ধুসকল, আজি আপোনালোকৰ সম্মুখলৈ আমাৰ আমবাৰী অঞ্চলৰ এনেগৰাকী ব্যক্তিক লৈ আহিছোঁ যিগৰাকী ব্যক্তি আমাৰ আমবাৰীৰ বাবে এক গৌৰৱ বা আমাৰ এক সম্পদ বুলি ক'ব পাৰি। যিটো সময়ত এই আমবাৰী অঞ্চলৰ মানুহে বহিৰ্বিশ্বৰ লগত কোনো সম্পৰ্ক নাছিল, পেপাৰ কি বস্তু চিনি পোৱা নাছিল বা তেওঁলোকে সাংবাদিকতা কি বস্তু বুজি পোৱা নাছিল, সেই সময়ত এইগৰাকী ব্যক্তিয়ে আমবাৰীৰ পৰা সাংবাদিকতা কৰিছিল। বিভিন্ন অসমীয়া বাতৰি কাকতত তেখেতে বিভিন্ন সংবাদ পৰিৱেশন কৰিছিল। কেৱল এয়াই নহয়, তেখেতৰ নিজা উদ্যোগত নিজে পকেটৰ পৰা টকা খৰচ কৰি তেখেতে এটা সময়ত আমবাৰীৰ পৰা এখন সাপ্তাহিক কাকত প্ৰকাশ কৰিছিল। বিভিন্ন সামাজিক অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত তেখেত ওতঃপ্ৰোতভাৱে জড়িত। তেখেতে নিজৰ প্ৰচেষ্টাত এখন মাদ্ৰাছা নিজৰ ঘৰৰ মাটিত প্ৰতিষ্ঠা কৰিছিল। সেই মাদ্ৰাছাখন সুদীৰ্ঘদিন তেখেতে পৰিচালনা কৰি আহিছিল। বিভিন্ন সামাজিক অনুষ্ঠান প্ৰতিষ্ঠান তেখেতৰ উদ্যোগত আমবাৰীত গঢ়ি উঠিছিল। সেইগৰাকী ব্যক্তি হ'ল আমবাৰী অঞ্চলৰ ডাক্তৰ শামছুল ইছলাম টুল। দাদা, কি খবৰ আপোনাৰ? ধন্যবাদ। কি খবৰ আপোনাৰ কওকচোন? লওক, মোৰ খবৰটো এতিয়া যেনে তেনে আছোঁ আৰু আপোনালোকৰ আশীৰ্বাদত। আৰু কি ক'ম, প্ৰশ্ন কৰিলে মইতো অঞ্চলৰ কাৰণে দিয়া বাকী কৰিছে। এইখন অঞ্চলত মই এইখন বজাৰ গৈ আছিলোঁ তেতিয়া, মানে তিনি চাৰিঘৰ মই যেতিয়া এইখন বজাৰত ফাৰ্মাচী দি আছিলোঁ তেতিয়া আৰু এজনো মানুহ নাছিল ফাৰ্মাচী। আপুনি অকলে আছিলে? মই অকলে আছিলোঁ। মোৰ পিছত আহিছে গুৰু ডাক্তৰ আৰু বহুতো, গতিকে এইখন বজাৰৰ কাৰণে মোৰ এইখন বজাৰৰ ৰাইজৰ কাৰণে এই অঞ্চলৰ ৰাইজৰ কাৰণে মই ক'বলগীয়া বহুতো আছে, কিন্তু ক'ব নোৱাৰা অৱস্থা, গতিকে মোৰ হিয়া বাকী কৰিছে এই অঞ্চলৰ মানুহৰ কাৰণে। আচ্ছা, আমি শুনামতে আপুনি এখন হেমিওপেথিক ফাৰ্মাচী আছিল আপোনাৰ, তাত যথেষ্ট ফ্ৰী চিকিৎসা কৰিছিল আপুনি। এতিয়াও চিকিৎসা চলি আছে, ঘৰতে বহি চলাই আছে। আৰু বহুত মানুহক আপুনি ফ্ৰী চিকিৎসা কৰিছে? মানুহে কয়, মইতো কোনোবাৰ পইচা নাথাকিলেতো এনেই ঘূৰাই দিয়া নাই। আচ্ছা, যিটো সময়ত মানে আমবাৰীত চাইকেল লৈ অহাৰ এটা পথ নাছিল বা আমবাৰী মানুহে সাংবাদিক বাতৰি কাকত এইবোৰৰ বস্তুৰ লগত ইমান চিনাকি নাছিল, তেতিয়া আপুনি কিন্তু সাংবাদিকতা কৰিছিল। কি কি কাকতত আপুনি সাংবাদিকতা কৰিছিল? মইতো সাংবাদিকতা কৰিছিলোঁ মই সাপ্তাহিক জাগৰণ আৰু পাহৰিলোঁ কাকিনীয়া জমি আৰু মুজাহিদ আৰু দুখন কিবা আৰু মই নিজে আচ্ছা, আৰু এটা কথা হ'ল মানে আপুনি নিজৰ খৰচত নিজৰ পকেটৰ পইচাৰে এখন বাতৰি সাপ্তাহিক বাতৰি কাকত প্ৰচাৰ কৰিছিলে এটা সময়ত, কি আছিল কাকতৰ নাম? এখন অসমীয়া সংস্কৃতি। কিন্তু আপুনি নিজৰ মাটিত, আপোনাৰ এনেই মাটি কম, ইয়াৰ পিছত আপুনি নিজৰ মাটিত এখন মাদ্ৰাছা খুলিছে আমবাৰীৰ অতি পুৰণি হোৱা মাদ্ৰাছা মিছবাহুল উলুম তাফচিৰুল কোৰাণ মাদ্ৰাছা, সেই মাদ্ৰাছাখন খুলিছে নিজৰ মাটিত নিজৰ খৰচত নিজে বহুত বছৰ চলাইছে, ইমানখিনি কেনেকৈ সম্ভৱ হ'ল আপোনাৰ এনে মাদ্ৰাছাখন খোলাৰ আপোনাৰ উদ্দেশ্যটো কি আছে? উদ্দেশ্য এটাই, অঞ্চলৰ ল'ৰা ছোৱালীয়ে কৰিব, ইয়াৰ পৰা বাহিৰত যাব নোৱাৰে সৰু ল'ৰা ছোৱালী জেগাত পঢ়িবলৈ। কবিতাটো লিখিছে? কবিতা লিখিছোঁ লিখিছোঁ, কিন্তু তাৰমানে আপোনালোকৰ দৰে ধুনীয়া নহয়। হ'লেতো আপুনি কবিতা লিখা ট্ৰাই কৰিছে, কাৰণ আমাৰ সমাজখন কবিতা সাহিত্য বাতৰি কাকত এইবোৰৰ লগত ইমান সম্পৰ্ক নাছিল এটা সময়ত, কিন্তু আপুনি সেই সময়তো বহুত আগবঢ়া আছিল। আপুনি কবিতা লিখিছোঁ, বহুত কবিতা লিখিছোঁ, এতিয়া আৰু নাই। সেইবিলাক সংৰক্ষণ আছে নেকি? আপুনি এটা চাকৰি চাকৰিও আছে আপোনাৰ বৰ্তমান আছে নে নাই? ৰিটায়াৰমেণ্ট হৈ গ'ল, কেতিয়া হৈছে? ৰিটায়াৰ যোৱা ফেব্ৰুৱাৰীত
বর্তমান হেৰি 22 ফেব্রুয়ারি এনে কিবা আশা আছে নেকি যেটো আপুনি মানে সপোন আছে নেকি আপোনাৰ যেটো পূৰ্ণ কৰিব পৰা নাই আপুনি নানান অসুবিধাৰ কাৰণে স্বাস্থ্য নাই আৰু কি আশা কৰিম মোটামুটি মৰাৰ পিছত যাতে মোৰ অঞ্চলত ৰাইজে মোৰ কাৰণে দোৱা কৰে আৰু কিবা ৰাইজক যদি কষ্ট দিছোঁ বা কোনো বেয়া দি কৰিছোঁ ৰাইজে সেইটো মাফ কৰে যেন আৰু মোৰ কাৰণে দোৱা কৰে যেন মই যাতে শূন্য স্থান পাওঁ যে আপুনি ভাৰতীয় জাতীয় কংগ্ৰেছৰ এজন খুব সক্ৰিয় সদস্য যিটো সময়ত যমুনামুখৰ ৰাইজে কংগ্ৰেছৰ সমৰ্থিত এজন প্ৰাৰ্থীক এটাও ভোট দিয়া নাছিল বা ক'ৰবাত থিয় হ'বলৈ ঠাই দিয়া নাছিল সেই সময়তো আপুনি কংগ্ৰেছ কৰিছিল হয় কেতিয়াৰ পৰা কংগ্ৰেছ কৰি আছে বুলি কংগ্ৰেছটো মই ছয় বছৰ আচ্ছা কংগ্ৰেছ কিবা নিৰ্বাচন খেলিছিলে নেকি আপুনি কেতিয়াবা নহয় নিৰ্বাচন খেলা নাই কিন্তু নিৰ্বাচনৰ পিছে পিছে দৌৰিছোঁ এয়া হ'ল আমাৰ আমবাৰী অঞ্চলৰ এগৰাকী বৰ্ষীয়ান ব্যক্তি তথা সমাজ সংগঠক সেই সময়ৰ সাংবাদিক বা কবি সাহিত্যিক তেখেত আজি যথেষ্ট অসুস্থ বয়সো হৈছে আমি অলপ আপোনালোকৰ লগত চিনাকি কৰাই দিয়াৰ চেষ্টা কৰিলোঁ আৰু আমাৰ এই অঞ্চলৰ খুব জনপ্ৰিয় এগৰাকী হেমভতী ডক্টৰ তেখেত সুদীৰ্ঘ দিন ধৰি তেখেতে এই আমবাৰীৰ এইখন অঞ্চলত হেমভতী চিকিৎসা মানুহক আগবঢ়াই আছে মানুহক চিকিৎসা কৰি আছে আৰু তেখেতৰ ফাৰ্মাচীৰ এটা বৈশিষ্ট্য আছিল আমি শুনামতো বেছিভাগ ৰোগীক তেখেতে ফ্ৰী ট্ৰিটমেণ্ট দিছিল আৰু একেবাৰে দুখীয়া আৰু আৰ্থিকভাৱে দুৰ্বল মানুহ তেখেতৰ ওচৰত আহিছিল চিকিৎসাৰ কাৰণে আৰু সেইসকলক তেখেতে পইচা দিবলৈ উপায় নাছিল সেইসকল ৰোগীৰ কিন্তু তেখেতে ফ্ৰী ট্ৰিটমেণ্ট কৰিছিল ফ্ৰী ঔষধ প্ৰদান কৰিছিল আজি তেখেত নিজেও অসুস্থ আমি আপোনালোকৰ লগত অলপ চিনাকি কৰাই দিলোঁ কাৰণ এইসকল মানুহে আমাৰ সমাজখনক আগবঢ়াই লৈ যোৱাত সমাজখনক পুনৰ গঠন কৰাত সমাজত এটা সংস্কাৰ সাধন কৰাত যথেষ্ট অৰিহণা আগবঢ়াইছে সুদীৰ্ঘ দিন ধৰি তেখেতসকলে আমবাৰী অঞ্চলৰ সকলো অনুষ্ঠান প্ৰতিষ্ঠানৰ লগত জড়িত আছিল জমিয়তৰ পৰা আৰম্ভ কৰি একেবাৰে মাদ্ৰাছা স্কুল ঈদগাহ আমাৰ আমবাৰী ঈদগাহ কমিটিৰ সুদীৰ্ঘ দিনীয়া তেখেত সভাপতি আছিল আৰু ইয়াতকৈ আচৰিত কথা হ'ল তেখেতে আমবাৰী অঞ্চলত এখন ইছলামী শিক্ষাৰ প্ৰতিষ্ঠান স্থাপন কৰিছিল যিখনৰ নাম হ'ল মিছবাহুল উলুম তাফচিৰুল কোৰআন মাদ্ৰাছা এই মাদ্ৰাছাত তেখেতে নিজে নিজৰ ঘৰৰ মাটিৰ পৰা ভূমিদান কৰিছিল নিজে ঘৰ সাজিছিল ছাত্ৰ ছাত্ৰীৰ কিতাপৰ পৰা খোৱা বোৱা সকলো দায়িত্ব নিজে পালন কৰি সুদীৰ্ঘ দিন বিদ্যালয় এই মাদ্ৰাছাখন তেখেতে পৰিচালনা কৰিছিল আৰু আজি মাদ্ৰাছাখন আমবাৰী অঞ্চলৰ এখন উল্লেখযোগ্য মাদ্ৰাছালৈ পৰিণত হৈছে গতিকে তেখেতৰ যথেষ্ট অৱদান আছে আমবাৰী অঞ্চলত আমি তেখেতৰ এই কৰ্মক স্মৰণ কৰা সকলোৱে একান্ত প্ৰয়োজন আজি তেখেত অসুস্থ সকলোৱে তেওঁৰ সুস্বাস্থ্যৰ বাবে দোৱা আৰু প্ৰাৰ্থনা কৰিব যাতে আল্লাহে তেখেতক এনেদৰে সুস্থ সবল কৰি ৰাখে আৰু আমাৰ সমাজত তেখেতৰ যি ভূমিকা আছিল সেই ভূমিকাটো সুচাৰুৰূপে পালন কৰিব পাৰে।